ভূটান পাহাৰৰ পৰা বাঢ়ি অহা যি নোৱা নৈ বাঢ়ি পানী নোৱা নৈ বাঢ়ি পানীয়ে সম্পূৰ্ণ ৰাতিটোৰ ভিতৰতে বুঢ়াই পেলালে ক কলাগাৱঁৰ বিভিন্ন অঞ্চল গৰু বান্ধাকে ধৰি নাপটিপাৰা চিণ্ডাগাৰৰ পৰা আৰম্ভ কৰি সকলো অঞ্চল বুঢ়াই পেলালে আৰু মানুহৰ ঘৰৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইদৰে আচলতে ঘৰৰ ভেটি পাৰ হৈ পেলাই ঘৰৰ আচলতে তেওঁলোকৰ যি ভেটি আছিলে ঘৰৰ পৰা পাৰ হৈ তিনি চাৰি ফুটৰ পৰা ওপৰত পানী এইদৰে আচলতে সঁচে সেই সকলো মানুহৰ পৰা মানুহৰ ঘৰৰ যি আছিলে গোধনৰ পৰা আৰম্ভ কৰি যি পশুধন সেই পশুধনসমূহ সম্পূৰ্ণ তেওঁলোকে আচলতে ঘৰৰ পৰা ওলাব নোৱাৰিলে এতিয়া ঘৰৰ ভিতৰতে বিচনাৰ ওপৰত সেই পশুধনসমূহ থোৱাৰ খবৰ পোৱা গৈছে এটা কথা ক'ব লাগিব যে প্ৰতি বছৰেই আচলতে মথাউৰিটো নিৰ্মাণ নকৰাৰ বাবে আচলতে এইদৰে এজাক বৰষুণ আহিলেই ভূটান পাহাৰত যদি এজাক বৰষুণ আহে বৰষুণ অহাৰ লগে লগে এইদৰে আচলতে পানী সোমাই মানুহৰ ঘৰত আৰু প্ৰতি বছৰেই বছৰটোত আচলতে দুই তিনিবাৰকৈ এইদৰে মানুহে হাৰাশাস্তি খাব লগা হয় যাৰ ফলত বিয়াগোম জলসম্পদ বিভাগে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ কাম নকৰা পৰিলক্ষিত হৈছে তেওঁলোকে আচলতে মথাউৰি বনাব লাগিছিল আৰু এইটো হৈছে মঙলৈ ফুটীয়াচাং পথ আৰু এই পথটো নতুনকৈ নিৰ্মাণ কৰা হৈছিলে এই পথটোৰ কিছু অংশ তাৰপিছত কিন্তু প্ৰতিবাৰে পানী আহি আচলতে এই পথটোৰ অংশ ছিঙি লৈ যায় আৰু এইদৰে এই দৃশ্য হৈছে মঙলৈ ফুটীয়াচাং পথৰ দৃশ্য তাৰপিছতো কিন্তু যি এতিয়ালৈকে কিন্তু এই যি বানপানী হৈছে এওঁলোকৰ খবৰ ল'বলৈ কোনো বিভাগীয় কৰ্তৃপক্ষ কৰ্তৃপক্ষই এতিয়ালৈকে এওঁলোকৰ ওচৰলৈ অহা নাই মোৰ লগত কিছু স্থানীয় ৰাইজ আছে বাইদেউ পানী কেতিয়াৰ পৰা আহিছে পানী ৰাতি দুটা বজাতে আহিছে কিন্তু আমিতো পুনি গৈ আছিলোঁ আমি তিনিটা বজাত গম পাওঁ তেতিয়া আমাৰ ঘৰৰ ভিতৰত পানী মানে ফৰ্তি হৈছে আৰু আমাৰ এতিয়া ঘৰৰ ভিতৰত ধৰ পানী একাঠু আৰু চোতালত আঁঠুৰ ওপৰত আৰু এওঁলোকৰ এইখিনিতো প্ৰতি বছৰে বানপানীত এই গোটেই লাইনটো মানে বছৰটোত ছয় বাৰ পানী আহে এওঁলোকৰ ৰাস্তাত একবুক চোতালত একঙল ঘৰৰ ভিতৰত গৰু ছাগলী বিলাক এতিয়া হৈছে এতিয়া মানুহবিলাক আহিব পৰা নাই মানুহবিলাক কত আছে এতিয়া এতিয়া ঘৰৰ ভিতৰতে সোমাই আছে কেনেকে ওলাই আহিব ৰাতি দুটা বজাত যিহেতু পানী সোমাল এতিয়া ঘৰৰ ভিতৰত নালাগে তেওঁলোকে ওলাব কেনেকুৱা বাৰে বাৰে কিয় সোমাই এতিয়া আমাৰ ইয়াতে মাথাউৰি এটা আছে

কি ক'ব পানী কেতিয়া আহিছিলে পানীটো আহি আছে গৈয়ে আছে আজি চাৰি পাঁচ বছৰেদি কয় বহুত কৈ থকা গৈছে ক'লে আৰু কোনো গুৰুত্বই দিয়া নাই এইটো মাথাউৰিটো কামটো নকৰে মাথাউৰিটো ভাল হ'ব লাগে মই এইটোয়ে কথা আৰু এতিয়া ইয়াৰে মানুহবিলাকৰ গৰু ছাগলী বা মানুহবিলাক ক'ত গৈছে মানুহবিলাক এতিয়া ঘৰৰ ভিতৰত সময় আছে ওলাব পৰা নাই পানী আছে একবুকে ৰাতি তিনিটা বজাত পানী আহিছে গমেই নাপায় মানুহবিলাক টোপনি পাই উঠি পেলাই চাই পেলাই পানী হৈ আছে কেনেকৈ ওলাব এতিয়া সেনেকৈ আছে আৰু এতিয়া হয় আপোনাৰ ঘৰত পানী উঠিছে নাই উঠিছে থাক নাই ৰাস্তা ঘাটিত আছে আৰু আপোনালোকৰ পানী কিমান হৈছে এতিয়া একবুকো হৈছে আমাৰ ঘৰৰ এতিয়া মানুহবিলাক বৰ্তমান আহিছে এই কুৰমা ঘৰত গৈছে এই গৰু ছাগলী বিলাক ৰাস্তাত বান্ধি থৈছো প্ৰতি বছৰে পানী আহে প্ৰতি বছৰে আহে এতিয়া আৰু ৰাতি আহে ভাঙি দিছে মা মাতি মাথাটো বেছিকে ভাঙি কাৰণে বেছি পানী আহি গৈছে এটা কথা ক'ব লাগিব যে নোৱানৈৰ যিটো পূব পাৰৰ মথাউৰি সেই মথাউৰিটো আচলতে ভাগিছিলে ভাগাৰ পিছত কিন্তু মেৰামতি কৰিব লাগিছে মেৰামতি নকৰাৰ বাবে এইদৰে আচলতে পানী সোমাব হুৰা হুৰা পানী সোমাবলৈ আৰম্ভ কৰিছে আৰু এটা কথা ক'ব লাগিব যে এইদৰে আচলতে পানী সোমাই থাকিলে হয়তো বছৰত এইবাৰ এইটো তৃতীয়টো বান্ধ হৈছে এই কলাগাওঁ অঞ্চলত তাৰপিছতো কিন্তু জলসম্পদ বিভাগে কোনো ধৰণৰ বান ইশুকোৱাৰ পিছত গুৰুত্ব প্ৰদান নকৰিলে আৰু নকৰাৰ ফলত এইদৰে আচলতে মানুহসকলে ভুগিব লগা হয় যিহেতু তেওঁলোকৰ গুৰ ধন আছে বা তেওঁলোকৰ যি ঘৰৰ স্থাৱৰস্থাবৰ সম্পত্তি আছে সকলো সম্পত্তি ধান চাউলৰ পৰা আৰম্ভ কৰি সকলো প্ৰতিবাৰেই নষ্ট হৈ যায় তাৰপিছতো কিন্তু জলসম্পদ বিভাগে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে আৰু নকৰাৰ ফলত এইসকল লোক পনবন্দী হ'ব লগা হয় প্ৰতি বছৰে ছয়টাকৈ বানত